নমস্কাৰ মোৰ নাম পায়েল ঘোষ মই আৰিজন ইনষ্টিটিউটৰ ছাত্ৰী হয় আৰু মই পি চি এ কোৰ্চ কৰি আছোঁ ইয়াতে কোৰ্চ কৰি নমস্কাৰ মোৰ নাম দিলীপ গগৈ মই এইজন ইনষ্টিটিউচনৰ ষ্টুডেণ্ট হয় মই ইয়াত ডি চি এ কোৰ্চ কৰি আছোঁ আৰু মই ইয়াত কোৰ্চ কৰি বহুত ভাল লাগিছে নমস্কাৰ মোৰ নাম শ্ৰীমতী মধুস্মিতা দাস মই এইজন ইনষ্টিটিউটৰ ষ্টুডেণ্ট হয় মই এ ডি চি এ কোৰ্চ কৰি আছোঁ বৰ্তমান লগৰ সম্বন্ধীয়াতকো লগ পাই বহুত ভাল লাগিছে ছাৰকো লগ পাই বহুত ভাল লাগিছে ছাৰকো লগ পাইছোঁ বহুত ভাল লাগিছে নমস্কাৰ মোৰ নাম শ্ৰীমতী কৃষ্ণমণি গগৈ মই এৰিজন ইনষ্টিটিউটৰ বৰ্তমান ছাত্ৰী ইয়াত ঠিকেই সকলোতে ভাল লাগে ইয়াত সকলোৱে ফ্ৰেণ্ডলি শিকায় ছাৰ হওক বাইদেউ হওক সকলোৱে মৰমেৰে বুজায় সেইকাৰণে ইয়াত বহুতেই ভাল লাগে মই ক'ব লাগে ইমানেই ধন্যবাদ।